নমস্কার কি খবর সকলোরে নতুন বছৰ নতুন প্ৰয়াসেৰে আমি নতুন বছৰ আৰু সকলোকে শুভেচ্ছা জাছিলোঁ মোৰ ফালৰ পৰা নৱগতৰ পলমকৈ হ'লেও আৰু সকলোৱে চাগে ভালেই মোৰো তেনেকৈ ভাল আৰু মই আজি আহিছোঁ ব্লগটোত এটি নতুন প্ৰয়াসেৰে অহা কাইলৈ আমাৰ 26 জানুৱাৰী এটি নৃত্য অনুষ্ঠান আমাক ইনভাইট কৰিছে শিল্পগ্ৰামৰ পৰা ৰাজেশ দাই ধন্যবাদ জ্ঞাপন কৰিলোঁ তাৰ কাৰণে আমি কেনেকৈ কি কৰোঁ আয়োজন কৰিছোঁ 26 জানুৱাৰীৰ লগতে সৰস্বতী পূজা আমাৰ ডান্স একাডেমীৰ ৰডালি ডান্স একাডেমীত আৰু তেনেকুৱা আমাৰ প্ৰেক্টিচ আৰু লগতে কাম চলি আছে চাওকচোন কেনেকুৱা কি ইয়াৰ লগত আছে আমাৰ সাগৰে কৰি আছে আমাৰ গ্ৰীণ কালাৰ তেওঁ গোটেই মেনেজমেণ্ট কৰে তেওঁ কালাৰ কৰে আৰু লগতে আহিছে প্ৰকাশ কি খবৰ প্ৰকাশ অ'কে এয়া আমাৰ স্কুলৰ ছাত্ৰ তেওঁ আহি পাইছে আজি এয়া আমাৰ স্কুলখনৰ দুৱাৰমুখ হয় আপোনালোকে চাওক পল জাকৈ জাপি চেপা তেনেকৈ আমাৰ কিছুমান সঁজুলি ইয়াত আমাৰ অনুগ্ৰহ কৰি জোতা চেণ্ডেল খুলি ভিতৰলৈ প্ৰৱেশ কৰে যেন ধন্যবাদ এনেকৈ আমাৰ স্কুলত লিখা আছে আৰু এয়া আমাৰ বাহিৰৰ চৌদ চৌ বাহিৰৰ দুৱাৰমুখখন ডেকৰেশ্যন কৰিছে এয়া চাওকচোন আহক এনেদৰে প্ৰেক্টিচ চলি আছে আমাৰ স্কুলত ভিতৰত ইউনিভাৰ্চিটি মই স্কুলত প্ৰেক্টিচ ডাঞ্চৰ গোটেইবোৰ এয়া অৰ্চনা কি নাম তোমাৰ এয়া আমাৰ লগত নতুনকৈ আহিছে আমাৰ লগত ৰদালিৰ লগত প্ৰগ্ৰেম কৰিবলৈ অ'কে তৰালি তোমাৰ নামটো তোমাৰ অ'কে অংকিতা চিংকি পপি চাওক কেনেকুৱা আমাৰ কাইলৈ কাৰণে প্ৰস্তুতি আৰু সকলোকে মই কওঁ এইটো মোৰ 2023 চনৰ দ্বিতীয়টো শ্ব' মোৰ এইটো দ্বিতীয়টো নহয় তৃতীয়টো ক'ব গ'লে আৰু কৰিছোঁ তাৰ মাজত সৰু সুৰা কাম কিছুমান দেখা পাই আছোঁ চবেই আৰু সেনেকুৱা ভাল পাব বুলি আশা থাকিলে আমাৰ নৃত্যটো আৰু সকলোৱে মৰম দিব আশীৰ্বাদ কৰিব আৰু ভাল ভাল কাম কৰি যাওঁ যেন কমেণ্ট কৰিব ভিডিঅ'টো চাব আমাক কৰবাত যদি কিবা অনুষ্ঠান লাগে আমাক কণ্টেক্ট কৰিব ফোন নাম্বাৰটো অলপ ডিছক্ৰিপশ্যনত থাকিব কল কৰিলে হ'ল আমাক চাওক এতিয়া আমাৰ প্ৰেক্টিচ কেনেদৰে চলি আছে ডাউন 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 বহি দিবা য়েছ এই দিয়া এজন এজন এই দিয়া ওলাই যাব সুস্মিতা ওলাই যাওঁ আৰু ওলাই যাওঁ বাহিৰত অৰ্চনা আউট অফ জাপি পাৰ্মিশ্যন Thank you.
I will let you.